guys, good morning. Ki khobor sokolore? Aha koru sokolore khobor bhal. Aru ami asu Kusbihar te. Gome paise agor video tu je ami rati ahi palu. Kusbihar tu gotike eta Kusbihar re neke room loisilu. Je ami olai jai asu bahiro pile. Aru aji te mane olai pisore khoro jai asu ekeloge. Aru je tuke Kusbihar kon mane Rajbari karone bikhat. Khuni asil tu gotike tate jam. Aru mane logote ami local market kon olopan ghuri kine ekeloge khor gusi jam. Tuh jin hok, itu yang mana kapur kani pindi ready ho, aru mau logo gitu mana ya, gella gelli ke puri aja. Tuh itu yang jin hok, kapur kani pindi ulah jam bahiru ke. Lah, hello, itu yang bahiru pindi, mana khusus biar kan buat besi dangor hoy tuh gitu ke, oh, ulah breakfast tuh koru logo te. Kini ki mana bosti bilang itu khulan aja baru, Rajbari Rajbari tuh sami baru, oh, khulisan aja khulan aja nazar nu. Pertama te kita ulah breakfast kori lom. Ayat aku kata kau sunah, kami kali jitu aja, balu na. Jitu niki suru kor sil je, tuh mah dah bayi kene kau ada feel aja sil mana. আমার মিনি পালে তো বগরে বগরে খুশি খুশি মানবে এটা বস্তু আমি গম পালো বেলেক জায়গা রাইলে মানে অল্প সেফটি চলিব লাগিব না একটু তো হয় একদম ইমান পারু সেফটি আর মোবাইল হাত তো ভালকে লব লাগিব মানে বহুত চুর আছে ইয়া বহুত চুর আছে একদম তো আহি পালো হয় এখন দোকানত ইয়াতে অলপন ব্রেকফাস্ট করিলো রাতিপুৱাৰ ব্রেকফাস্ট আৰু মানে ইয়াতে পঠা সেটা বনাই আছে আৰু এফালে সক না কি কুণ্ডৰ সবজি বনাইছে ওহো মজা মজা আৰু মোৰ কাৰণে পৰঠা হৈছে ৰেডি বঢ়িয়া বঢ়িয়া কি সিস্টেমত বনাইছে চক না টেমা এটা দি পুৰা হেছি হেছি বনাই আছে তো দাদা খুব ভাল কৰা বনাইন হে মজা মজা হৈ গল মোৰ পৰঠা ৰেডি আৰু এইফালে চক তৰকাৰীত কি আছে দাদা তৰকাৰীটা একটু দেখাই দিবেন তো ওকে মজা মস্তি তৰকাৰী আৰু ইয়াতে এটা বস্তু খুব কমন বস্তু ইয়াতে মানে কি হয় দেই মানে সালাদ দি দেই ইয়াতে কমন এটো দিবই মানে আৰু ওয়েষ্ট বেংগল আৰু কুচবিহাৰ যতে নাযাওক কিয় এই সালাদটো পাবই আপুনি মজা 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 তো এতিয়া খোৱাহে কথা আৰু দে আৰ খাই আছো এখন দোকানত আৰু আমাৰ লগগিটাই খাই আছে এইফালে তাৰমানে দুখন দোকান আছিল ওচৰতে তো গতিকে আমি ভাগাই কিনে খালো ইহঁতে খাই আছে এইখন দোকানত আৰু চক না মনোজ ভাইৰ খাৱানি ভাই কি পুৰা হ্যাঁ মানে মই অলপ চব্জি ল'ম ডাবল চব্জি ল'ম আৰু চব্জিটো বহুতে বেছি টেষ্টি হৈছে খুব ভালো দাদা খুব ভালো মজা মজা খুব ভালো তো গতিকে কুচবিহাৰৰ বস্তু খাই লওঁ এতিয়া অ'কে তো এইটো এটা লিটিল বিট মজা মজা খুব ভালো বঢ়িয়া বঢ়িয়া আৰু লৈ ল'লো এটা আমলেট মানে আমলেট আৰু এতিয়া আমলেটটো খোৱাহে কথা আমলেটটো টেষ্ট কৰি আছোঁ মই অ' গৰম গৰম ভাই অ' অ' কি গৰম মজা ৰাতিপুৱাৰ ব্ৰেকফাষ্ট মজা হৈ গ'ল একদম মানে অ' এতিয়া আৰু মানে খাই লৈ পূৰা একদম কাকত মানে লৈ কিনে এতিয়া ঘূৰাহে কথা আৰু পূৰা একদম অ' মজা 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 ফাইনেলি আমি ৰাজবাৰীখন চাই যাওঁ এতিয়া টাইম মানে মোটামুটি ধৰক 9টা বজাই নাই 8:45 হৈছে কিন্তু আমাৰ হাতত সময় খুবেই কম আমি ওলাই যাব লাগিব সোনকালে তো গতিকে ইয়াতে অলপ টিকেট চিকেট কাটিব লাগিব টিকেট চিকেট কাটি আমি এতিয়া ভিতৰ দিশে যাম ইয়াতে ভিডিঅ' কৰাৰ কাৰণে 25 টকা চাৰ্জ দিবলগা হৈছে মানে ভিডিঅ' এলাও নাই যদি আপুনি ভিডিঅ' কৰিব খুজিছে তেতিয়া 25 টকা চাৰ্জ ল'ব আৰু এইফালে লৈ ল'লো পাৰ্মিশ্যন মানে ভিডিঅ' কেমেৰা কৰাৰ কাৰণে পাৰ্মিশ্যন লৈ ল'লো এইফালে চাওক এইখন দৰ কি ধুনীয়া ডিজাইন বঢ়িয়া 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 অ' মাই গড ইমান সুন্দর ঘর এটা ইয়াতে আছে মানে এটু মানে রাজবাড়ি বলি কয় হয় এটু রাজবাড়ি যায় আছো এটা একদম উসর লাগে আর মানে তার যেটু সুন্দর যা এটু সব না আপনা লোকে আজি আমার দিনে বেয়া আমি আহিছিল একচুয়ালি কুচবিহাৰ ঘুরিম বলি আৰু মানে হেনেকুৱা ফোন নাম্বার যেটুকে নাই গম পোৱা নাই আজি মানে শুক্রবার হয় তো গতিকে শুক্রবারে মানে বন্ধ থাকে এইবিলাক বস্তু তো যি নহয় আমি তথাপিতো মানে রিকুয়েস্ট কৰি কিনে সাইডেৰে এনেকে আমি জাস্ট এনে গুচি আহিলো আৰু কিন্তু ভিতর সোমোৱাৰ পাৰ্মিশন নাই আজি ইয়াতে মানে ভিতৰত আপোনাৰ কিবা কিবি মিউজিয়াম সিউজিয়াম আছিল বহুত পুৰণা পুৰণা যিবিলাক বস্তু কিছুমান থাকে সেইবিলাক ইয়াতে আছিল ইয়াতে মানে সংগ্ৰহালয়ত মানে সংগ্ৰহ কৰি থৈ দিয়া আছে বহুত বস্তু আছে এনেকুৱা আৰু এইটো একচুৱেলি ৰাজবাৰী ৰাজবাৰীৰ অৰ্থ হৈছে ৰজাৰ ঘৰ মানে ৰাজমহল চাওক না একদম সঁচাকৈ একদম ৰাজমহল ইমান ধুনীয়া ঘৰ আৰু মানে সুধিবৰ কাৰণে সেনেকুৱাকৈ মানে কোনো নাই ওচৰত কেতিয়া মানে কি হৈছিল প্ৰতিষ্ঠা হৈছিল কেতিয়া কি হৈছিল মানে মই ইমান মানে সুধিবৰ কাৰণে কাকোৱে পোৱা নাই ওচৰত কাৰণ আজি বন্ধ আছে আৰু যদি আপোনালোকে কেতিয়াবা যদি এই কুচবিহাৰত আহে তেতিয়াহ'লে আপোনালোকে প্লিজ শুক্ৰবাৰ লৈ নাহিব শুক্ৰবাৰে কিন্তু বন্ধ থাকে দিয়ক আৰু ঘৰটোৰ ডিজাইন চাওক না কি সুন্দৰকৈ সজাইছে মানে ৰজাৰ মহল না ৰজাৰ মহলে এনেকুৱা এটা ফিল ল'ব পাৰি মানে অনুভৱ কৰিব পাৰি যে এতিয়াও মানে আমি ৰজাৰ দিনতে আছোঁ নেকি এইবিলাক বস্তু দেখিলে মানে ৰজাৰ দিনত থকা যেন পায় মানে এইফালে এটা ঘোঁৰা ডাউৰি আহিব এইফালে সৈন্য সামন্তবিলাক ওলাই আহিব এনেকুৱা এটা মানে ভাৱ হয় আৰু মানে ফিল হয় তো যি নহওক মানে যিটো নেকি আগৰ মানে যুগ আছিল তো এইবিলাক দেখা পালে সেই ফিলটো ল'ব পাৰি অ' মাই গড কি সুন্দৰ মানে
কি এটা মানে কলা সক না বাবা বড়িয়া দেই বড়িয়া বড়িয়া বনাইছে কিন্তু মানিব লাগিব এবিলাক সক এবিলাক টপ বুলি কয় আগৰ দিনত মানে আমাৰ জিলাক যুদ্ধ হৈছিল টপ ব্যৱহাৰ কৰিছিল যে এই বোমা গুলা তো এবিলাক টপ বুলি কয় ইয়াতে মানে কিবা খজাই থৈছে এবিলাক যদিও মানুহ পোৱা নাই খুঁধিবলৈ কিন্তু ইয়াতে কিছুমান বস্তু লিখাই আছে মানে বেনাৰত লিখাই আছে মানে কিছু বস্তু অলপমান বুজি পাইছোঁ যে এইটো বস্তুটো আপোনাৰ এই ৰাজমহলটো যিটো আছে নেকি তো এইটো আপোনাৰ 1887 মানে খ্ৰীষ্টাব্দত ৰজা নিপেন্দ্ৰ নাৰায়ণে এইটো মানে প্ৰতিষ্ঠা কৰিছিলে মানে 1887 হ'লে বহুত বছৰ আগতে কৰিছিলে অকে তো নিপেন্দ্ৰ নাৰায়ণ হ'লে আপোনাৰ একচুৱেলি এইখিনি কোচ ৰজ কোচৰে হয় কোচ বুলি কোচ ৰজাৰে নৰনাৰায়ণ যেনেকুৱা আছিল নৰনাৰায়ণ সেনেকুৱা বংশধৰে হ'ব এইটো নৰনাৰায়ণ নিপেন্দ্ৰ নাৰায়ণ এইবিলাক একেই হয় কি জানি বংশধৰ আপোনালোকে যদি জানে কমেণ্টত জনাবচোন ইয়াৰ বিষয়ে এই ৰাজবাৰীৰ বিষয়ে জানে তো কমেণ্টত জনাব মোৰ হয়তো ভুল হ'ব পাৰে মই ইমান নাজানো বাৰু যদি খোলা থাকি লৈ কিমান ঘূৰি লৈ মানে ঘূৰি ঘূৰি ভাগৰ লাগি লৈ একদম এইটো এৰিয়াৰ পৰা একদম এই গোটেই আৰু মই মানে বহুত ডাঙৰ এৰিয়া বহুত ডাঙৰ এৰিয়া আই কেনেকুৱা লাগিলে ইয়াতে আহি কিনে ৰাজবাৰীত আহি ভালেই লাগিছিল কিন্তু মানে যিখিনি চাম বুলি ভাবিছিলো সেইখিনি চাব নাপালো ইমান লাগে একচুয়ালি হয় দিয়া টাইমটো আমাৰ খুব বেয়া হৈ গ'ল বেয়া হৈ গ'ল আজি শুকুৰবাৰ পৰি গ'ল না শুকুৰবাৰে বন্ধ থাকে নেক্সটবাৰ আহিলে ভালকৈ চাম আৰু আপোনালোকে যদি আহে তেতিয়া শুকুৰবাৰে নাহিব তো বাহিৰৰ পৰা দেখালো আপোনালোকে কেনেকুৱা পালে জনাব আৰু যদি কিবা ইয়াৰ বিষয়ে যদি আপোনালোকৰ জ্ঞান আছে মানে নলেজ আছে মানে জনাব আৰু হয়তো মোৰ কিবা ইয়াত ভুল হ'ব পাৰে দিয়ক বুজোৱাত মই ইমান নাজানো যিহেতুকে আৰু ইয়াতে মানে বুজাই দিয়া মানুহো নাই ফ্ৰেণ্ডছ আপোনালোকৰ যদি মোৰ ভিডিঅ'বিলাক মানে চাই ভাল লাগিছে তেতিয়াহ'লে কৰি দিয়ক লাইক আৰু যদি চেনেলত নতুনকৈ আহিছে প্লিজ কৰি দিয়ক ছাবস্ক্ৰাইব তো মানে ব্লগ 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 প্লিজ এতিয়াই যাওক আৰু ছাবস্ক্ৰাইব কৰক একদম এই ওলালো ৰাজবাৰীৰ পৰা আৰু এতিয়া যাই আছোঁ আগলৈ আৰু ইয়াৰে মানে হোটেলবিলাকৰ ষ্টাইল চাওক না একদম মানে পুৰণা মডেলৰ হোটেলবিলাক আৰু মানে একদম বেংগলী বেংগলী ছিষ্টেমৰ হোটেল মানে বেলেগ এটা মানে ইউনিক মানে অলপ বেলেগত চাই বেলেগ আৰু আৰু আপোনালোকে যেতিয়া আহিব ইয়াতে মানে ভাত খাবৰ কাৰণে মাতি থাকিব জাচি জাচি আৰু এটা বস্তু মনত ৰাখিব যিবিলাক হোটেলত নেকি জাচি আপোনাক ভাত খাব মাতে সেইবিলাক হোটেলৰ খাদ্য পাতি ইমান ভাল নহয় আপোনালোকে যদি আহিছে মানে নিজৰ মানে জাগা চাই কিনে ভালকৈ খাব ইয়াতে এনেকুৱা মানে যি টি য'তে ত'তে নাখাব আৰু মানে আমাৰ গুৱাহাটীতকৈও মানে বহুত বেছি লেতেৰা হয় ইয়াৰে নলাবিলাক চাওক না য'তে ত'তে মানে মানে কিমান লেতেৰা আৰু মানে এইবিলাক প্লাষ্টিকবিলাক য'তে ত'তে পেলাই থৈ দিছে হে আমি ভাবিছিলোঁ গুৱাহাটীখনে লেতেৰা কিন্তু মানে কোচবিহাৰখনো বহুত লেতেৰা দেই যদি আপোনালোকে যদি ৱেষ্ট বেংগলত আহিছে আৰু যদি আপোনালোকে যদি ভালকৈ ঘূৰিব জানে অলপ যদি ভালকৈ মানে ঘূৰা ফুৰা কৰে তেতিয়াহ'লে খুব কম দামতে কিন্তু ভাত চাত খাব পাব দিয়ক আৰু যদি নাজানে কিন্তু পূৰা মানে ঠগাই দিব আপোনালোকক গতিকে চাই চিতি খালেই হ'ল আৰু আহিলে ইয়াতে অৰ্থ আমি যিহেতুকে ইয়াতে ৱেষ্ট বেংগলত নতুনকৈ আহিছোঁ মানে শিলিগুৰিত তো চিনি নাপাওঁ সেইফালে আমাৰ দাদাজনক সুধি ল'লোঁ অ'কে দাদা থেংক ইউ খুব ভালো লাগিলো অ'কে মজা তো এতিয়া এইফালে যাই আছোঁ আৰু চাওক ইয়াতে আহি কিনে আমি দেখা পাই গ'লোঁ এম্বাচাদৰ ইয়াতে এম্বাচাদৰ চলি থাকে অ' হো বঢ়িয়া বঢ়িয়া এই 1990 লৈকে মন পৰি গ'ল এইখন দেখা পাই এই বাবুৰ কাৰণে এখন গাড়ী লৈ যাওঁ ৰ'ব এতিয়া গাড়ী দোকানত আহিছোঁ আৰু আমাৰো মানে যিখন ভাড়া লৈ আহিছিলোঁ গাড়ীখন এই ড্ৰাইভাৰটো ই বহুত লেভেল হৈ গৈছে গতিকে এই গাড়ী এখন কিনি এতিয়া আমি ঘৰলৈকে যাম আৰু না কি দোকানগিলাত আপোনালোকে যদি মাল কিনে কেতিয়াবা যদি আহে আৰু কোচবিহাৰটো খাব জানে কিনিব কাৰণ ইয়াতে মানে বহুত ঠগবাজ চলে দিয়ক ফাইনেলি আমি ওলালোঁ গাড়ীত বহিলোঁ আৰু গোটেইকেইটা ৰেডি এতিয়া যাবৰ কাৰণে ঘৰ একদম পূৰা একদম অসম অসম মানে তামোলপুৰ মজা তো চলো দেৰি নকৰোঁ বহুত বেছি কিবা লাগি গৈছে আমনি লাগি গৈছে আৰু মানে ঘূৰি ঘূৰি গাইছ ফাইনেলি আহি পালোঁ আমি অসম মানে চাৰিদিনৰ অন্তত নেপালৰ পৰা আহি পালোঁ অসম আৰু আহি কিনে মানে নলবাৰীত ৰখি দিলোঁ আৰু এইখিনি হৈছে আপোনাৰ পাইকাৰকুচি আৰু পাইকাৰকুচি মানে প্ৰণীতা ৰেষ্টুৰেণ্টৰ অপজিটত আৰু এখন নতুন দোকান খুলিছে আৰু ইয়াতে আমাৰ বন্ধুকেইজনে মিঠাই ল'ব তো গতিকে যাই আছোঁ এতিয়া তাঁতৰ ওচৰলৈকে আৰু দোকানখনৰ নাম হৈছে জামনি ৰেষ্টুৰেণ্ট এণ্ড ফাষ্টফুড অ' হো বঢ়িয়া দোকান খুলিছে ভাই মজা মজা ধুনীয়া ধুনীয়া বস্তুবিলাক আৰু দোকানখন বঢ়িয়া বনাইছে কিন্তু দেই বঢ়িয়া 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 নতুন দোকানত তই এটা মিঠাই প্ৰথমতে ষ্টাৰ্টিং কৰি চাওঁ মানে ট্ৰাই কৰি চাওঁ আৰু এইটো হৈছে খেজুৰ মিঠাই অ'কে বঢ়িয়া খাই চাওঁ ৰ'ব বেয়া নহয় বঢ়িয়া ভালে লাগিছে তো গতিকে এতিয়া লৈ যাব লাগিব ঘৰৰ কাৰণে কেইটামান মই খালতো নহ'ব ৰত্ৰিজনো হ'ব লাগিব মানে দিয়ক তো ফ্ৰেণ্ড ফাইনেলি আহি পালোঁ ঘৰ আৰু এয়া মোৰ ছোৱালীকেইটা মানে ফূৰ্তি একদম পূৰা কিবা কিবি আনিছোঁ অ' তো যি নহওক তো নেপাল ট্ৰিপ মানে শেষ হৈ গ'ল ইমানতে আৰু মানে ধুনীয়া ধুনীয়া ট্ৰিপত মানে লগ পোৱাৰ আশাৰে আৰু মানে ধুনীয়া জেগাত লগ পোৱাৰ আশাৰে আজিলৈ মানে বিদায় লৈছোঁ ঘৰ এতিয়া ফ্ৰেছ হৈ লওঁ মানে বহুত বেছি ভাগৰ লাগিছে চাৰিদিন থাকিলোঁ ভিডিঅ'বিলাক যদি ভাল পালে আপোনালোকে প্লিজ লাইক কৰক আৰু যদি চেনেলত নতুনকৈ আহিছে প্লিজ ছাবস্ক্ৰাইব কৰক তো আজিলৈ ইমানতে গুড নাইট বাই বাই জয় অসম